हाय दोस्तों, माय चैनल गेल मिस कर लो अकोलो के सुवा कटम सन हिस्सो आगो लके वीडियो तो सुवा माने ओलो पार्टी हेते बुले ना ओलो बुले बुले एते माने एन्जॉय बुले गो एते ओ एते पार्टी बुले हमें जत्र आरंभ हो आजी केटा बजे आरंभ सारी देवा जत्र थी ना सारी देवा जत माने राती बुआ राती बुआ हां आरंभ हो हमें भोगा मारे उरिया उरिया হয় ফ্রেন্ড, আমি ইতিমধ্যে বগামাটি আহি পালোয়ে মোটামুটি অলপ আছে, স্কিপ নকরাকৈ সম্পূর্ণ ভিডিওটো আগলকে চাই যোৱা। ও আগৰ এই পাহাৰবোৰ দেখিছেন হয়, তাৰ অসৰতে মানে পিকনিক খাই সকলোবোৰে মানুহে আহি কেনে ইয়া। হাই দোস্তো, কি ধুনীয়া পিকনিক প্লেস বগামাটি। আমি আহি পালোঁ ইতিমধ্যে, ধুনীয়া এইবিলাক কি ধুনীয়া ধুনীয়া পৰিৱেশ আৰু মানে অত্যন্ত মানে ধুনীয়া পৰিৱেশ। ধুনীয়া পানী মানে ভিতৰৰ তলৰ যদি কিবা বস্তু এটা পৰি আছে সেইটো দেখা পায়। ইমান ধুনীয়া মানে অত্যন্ত ধুনীয়া, বহুতে ভাল লাগিছে। আপোনালোক চাই যোৱা, স্কিপ নকৰিবা কিন্তু। এখন উঠি আহিছো, ভাড়া আছে কিন্তু বৰ ধুনীয়া পিকনিক প্লেচ। এইবাৰ এইবাৰ কৰিলে কিবা 10 টকা 20 টকা লৈ নেকি। ঐ নাও কোনো না দেউ।